আজ জুবিন গাগে কৈ আছো কোনদিনা চিঞৰিছে সকলোৱে অ' জুবিন গাগ জুবিন গাগ বুলি জানে আৰু মই আচলতে এটা বজাৰ পিছত নকৰোঁ আজিকালি প্ৰগ্ৰেম দেউতাই ঘৰত কৈ পঠাইছে আপোনালোকৰ কৈছে প্লিজ তই এটা বজাৰ পিছত নকৰিবি বাপু দাদা বাজি দিব শ্ৰেষ্ঠা ক'ত আছা তুমি মই ৰৈ আছোঁ জানমণি আহা প্ৰিয়ে শ্ৰেষ্ঠা আহা প্ৰিয়ে অকণমান আমি নৃত্য কৰোঁ লগত বাদ্য সংগী আছে ৰবি ৰবি আজি মোতকৈ আগতে আহি পালেহি আৰু অকণমান আমাৰ কোঅৰ্ডিনেশ্যনটো ভুল হ'ল মই আকৌ গান গাই আছিলোঁ ষ্টুডিঅ'ত চ' আমি একেলগৰ বন্ধু বহুত পুৰণা বন্ধু ইটছ লাইক 25 ইয়েৰ্ছ মোৰ দেন 25 ইয়েৰ্ছ আৰু সি এখন বৰ ধুনীয়া চিনেমা কৰিছে ৰঘুপতী আজি এটা ভাল কথা যে ইয়াত অকল চিনেমাৰ কথা হৈ আছে চিনেমা শ্লাম বুক ৰঘুপতী আৰু বিভিন্ন চিনেমাৰ কথা চিনেমা গান গাই আছোঁ আৰু ৰবিয়ে ক'ব চিনেমাখনৰ বিষয়ে ৰবিক আগবঢ়াই দিছোঁ থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ নমস্কাৰ পোনপ্ৰথমতে আপোনালোকে আটাই লৈ অসমীয়া নৱবৰ্ষ তথাই ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা যাচিছোঁ আৰু আপোনালোকৰ পৰা মই আশীৰ্বাদ আজীৱন পাই থাকিম বুলি মোৰ এটা মনৰ আশা আপোনালোকৰ সন্মুখত থিয় হোৱাৰ এই আজি এই সুযোগটো দিয়াৰ বাবে এই কমিটিখন আৰু জুবিনক বিশেষকৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আপোনালোকৰ মাজলৈ আহিছোঁ আপোনালোকে জানেই অলৰেডি শুনিছেই বহুতে তথাপিও আপোনালোকক আকৌ এবাৰ সোঁৱৰাই দিবলৈ আহিছোঁ যে মেইট মোৰ এখন ছবি ৰঘুপতি ৰঘুপতি আহি আছে আপোনালোকে যিধৰণে আজিলৈকে অসমীয়া ছবিক মৰম দি আহিছে সেই একেই মৰম মোৰ ছবিখনকো দিব বুলি মোৰ এটা বিশ্বাস আপোনালোকৰ ওচৰত অনুৰোধ জনাইছোঁ নতশিৰে জনাবলৈ পাই অতি সুখী হৈছোঁ যে মোৰ ছবিখনত জুবিনে এটা বিৰাট ধুনীয়া গান গাইছে আৰু আজি জুবিন আৰু দীপলিনাই গোৱা এই গানটো আজি এই মঞ্চৰ পৰাই আপোনালোকৰ সন্মুখত জুবিনেই মুকলি হোৱা বুলি ঘোষণা কৰিব তাৰ আগতে আপোনালোকৰ পৰা মই অনুমতি বিচাৰিছোঁ অনুৰোধ কৰিছোঁ যে মোৰ ভাতৃপ্ৰতিম আমাৰ ৰঘুপতি ছবিখনৰ ডিৰেক্টৰ সুব্ৰত কাকতি এবাৰ মঞ্চলৈ আহক সুব্ৰত কাকতি প্লিজ এই আপোনালোকৰ সন্মুখত সুব্ৰত কাকতি আপোনালোকে আশীৰ্বাদ কৰিব নতুন ল'ৰা ওলাই আহিছে কাম কৰিম বুলি ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালোকক আমাৰ মাজত আছে প্ৰিয়ম পল্লৱী আপোনালোকে জানে এগৰাকী সু অভিনেত্ৰী প্ৰিয়ম পল্লৱীক আপোনালোকৰ ওচৰত পুনৰ চিনাকি কৰাই দিব ওলাইছোঁ প্ৰিয়মে খুব গুৰুত্বপূৰ্ণ এটা চৰিত্ৰত অভিনয় কৰিছে ৰঘুপতিত তাৰপাছত আমাৰ মাজত দুজনকৈ সহকাৰী আছে নীতু বাবু জ্যোতিষমান প্লিজ আমি ঘৰত মতা নামবিলাকেই ওলাই আহে নীতু খনিকৰ আৰু জুৰি আছে আমাৰ মাজত তাই কষ্টিউম ডিজাইনাৰ জুৰিক অনুৰোধ জনাইছোঁ আমি আপোনালোকৰ ওচৰত নতশিৰে আশীৰ্বাদ বিচাৰিছোঁ আমাক আশীৰ্বাদ কৰিব আমাৰ ছবিখন আপোনালোকে ভাল পোৱাকৈ বনাবলৈ আমি চেষ্টা কৰিছোঁ প্ৰায় 4 বছৰ সময় লাগিলে এই ছবিখন আমাৰ বনাওঁতে এই ছবিখনৰ স্ক্ৰিপ্ট মই কৰিছোঁ স্ক্ৰীণ প্লে সুব্ৰতে কৰিছে ডিৰেকশ্যন কৰিছে গতিকে আমাৰ এইটোৱে টীম আৰু ছবিখনৰ নায়িকা হিচাপে আছে প্ৰীতি কংকনা আজি তাই ব্যস্ততাৰ কাৰণে আহিব নোৱাৰিলে আমাৰ মাজত গতিকে পুনৰবাৰ আপোনালোকৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ আৰু এটা ৰিকুৱেষ্ট আছিলে জুবিনৰ ওচৰত যদি শুনে আমাৰ ৰঘুপতিৰ মিউজিক যদি এবাৰ বজাই দিওঁ আমি দুই খোজকাঢ়ি দিওঁ নেকি মানুহখিনিৰ কাৰণে এবাৰ অফকোৰ্চ বজাব পাৰোঁ য়েছ দিগন্তদাক ৰিকুৱেষ্ট কৰিছোঁ এবাৰ যদি মিউজিকটো বজাই দিয়ে আকৌ জুবিন আৰু মই এবাৰ খোজকাঢ়ি ওলাই আহোঁ এইটো এটা ইচ্ছা এটা আছিলে বিৰাট নাই নাই মই অলৰেডি মই ভাবিয়ে থৈছোঁ বজাম বুলি থেংক ইউ থেংক ইউ থেংক ইউ দিগন্তাক এবাৰ অনুৰোধ জনাইছোঁ এটা এটা কথা ভাল লাগিছে যে এই খুৰী এগৰাকী আহিছে তেখেতে হুইল চেয়াৰত আহিছে চাবৰ কাৰণে চ' মই আহোঁতে নমস্কাৰ দিছোঁ হাই কৈছোঁ এই গানটো আপোনাৰ কাৰণে গাম আপোনাৰ আগৰ প্ৰেম মনত পৰি যাব খুৰী খুৰী আপোনাক লৈ কোনোবাই লিখিছিলে নে নাই মেঘালী চুলি তাৰিত
ঢৌ খেলে রোদালি হাঁহিতে মিচিকনি সোণাৰুৰে পাহি নিশ্চয় কোনোবাই লিখিছিলে ক'ব নেকি আজি মাইকটো দিম মোক লৈ লিখিছিলে নে নাই নাজানো কিন্তু মই বেলেগক লৈ এটা লিখিছোঁ গান সেইটো আগতে নে এতিয়া এতিয়া অ' মাই গড দ্যাটছ লাভলি সেইটোৱে প্ৰেম আচলতে লাভ ইজ অলৱেজ ইমৰ্টেল